ইয়াৰ কি কম দুখৰ বিষয়। আজি কিছুদিন আগতে আমাৰ এনকে টিভিৰ সংবাদদাতাই আমাৰ গোবৰ্ধনা গাঁৱত আহিছিল। সেই গোবৰ্ধনা গাঁৱত অহাত আমি আমাৰ বান নিয়ন্ত্ৰণৰ মন্ত্ৰী পীযুষ হাজৰিকা লগতে মুখ্যমন্ত্ৰী মহোদয়ক আমি স্মাৰক পত্ৰ প্ৰদান কৰিছিলোঁ। তথাপি আমাৰ ইয়াত কোনো এটা দেখা দেখি নাই। আৰু লগতে পীযুষ হাজৰিকা বান নিয়ন্ত্ৰণৰ মন্ত্ৰী, তেখেতে আমাৰ গোবৰ্ধনা গাঁৱত অহা কথাই আছিল, কিন্তু কি কাৰণে নাহিল আমি সেইটো বুজিব পৰা নাই। আমাৰ পুৰণিকলীয়া সত্ৰখন আজি প্ৰায় 115 বছৰে হৈ গ'ল এই সত্ৰখন। এই সত্ৰখনৰ লগতে আমাৰ গাঁওবাসী বেঁকী নদীৰ গড়খনিয়াত যা গ'ল, বহুতৰে চৰকাৰী আৱাস গৃহ ধ্বংস হৈ গ'ল। গতিকে আজিলৈকে আমাৰ ইয়াৰ পাছত যদি চৰকাৰে কোনো গুৰুত্ব নলয়, তেনেহ'লে আমাৰ গাঁওবাসীয়ে আমি ৰাস্তাত প্ৰতিবাদ কৰিবলৈ আমি সক্ষম হ'ম।